স্বাবলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে এগৰাকী মহিলা আৰু এজন যুৱকে গাখীৰ উৎপাদনেৰে স্বাৱলম্বী হৈছে শিৱসাগৰৰ নামতীৰ মিনু শইকীয়া নামৰ এগৰাকী মহিলা নিজে পোহা গৰুৰ গাখীৰ চাইকেল লৈ ঘৰে ঘৰে বিক্ৰী কৰে মহিলাগৰাকীয়ে ইফালে ধূপকাঠিৰ উদ্যোগৰে নিজৰ লগতে আনকো সংস্থাপনৰ বাট মুকলি কৰি দিছে ঢকুৱাখনাৰ যুৱক মানৱজ্যোতি ফুকনে যি সময়ত ৰাজ্যৰ লাখ লাখ উচ্চ শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে এটা চাকৰিৰ পিছত দৌৰি হাবাথুৰি খাই ফুৰিছে তেনে সময়তে ঢকুৱাখানাৰ মানস আৰু নামটিৰ মিনুৱে দেখুৱাইছে স্বাৱলম্বিতাৰ আদৰ্শ হোৱা দুটা কাহিনী ধূপকাঠি নিৰ্মাণেৰে স্বাৱলম্বী ঢকুৱাখানাৰ এজন উচ্চ শিক্ষিত যুৱক গাখীৰ উৎপাদনেৰে স্বাৱলম্বী হোৱা এগৰাকী মহিলা ঢকুৱাখানাৰ এক নং হিলৈদাৰী গাঁৱৰ উচ্চ শিক্ষিত যুৱক মানস প্ৰতিম ফুকনে বাণিজ্য শাখাত স্নাতক ডিগ্ৰী লাভ কৰি গুৱাহাটীলৈ আহি চাকৰি সন্ধান কৰিছিল কিন্তু এটা চৰকাৰী চাকৰি লাভ কৰিবলৈ সক্ষম হোৱা নাছিল মানস কেইবাটাও কোম্পানীত চাকৰি কৰিছিল যদিও সেইবোৰত নাছিল ইচ্ছানুসৰি কাম কৰা আৰু উপাৰ্জনৰ স্বাধীনতা সেই চাকৰিৰ মোহেৰি গাঁৱলৈ উভতি আহি আৰম্ভ কৰে হাবুং ধূপকাঠি নামেৰে এক ক্ষুদ্ৰ উদ্যোগ বৰ্তমান এই হাবুং ধূপকাঠি উদ্যোগটোৰ জৰিয়তে মানস প্ৰতিমে নিজৰ লগতে গাঁৱৰ কেইবাটাও পৰিয়ালক আত্মসংস্থাপনৰ বাট মুকলি কৰি দিছে গুৱাহাটীত পঢ়ি থকাৰ পিছত যেতিয়া আপোনাৰ জব এনেকৈ ইণ্টাৰভিউ দিছিলোঁ নাপালোঁ আৰু প্ৰাইভেটলি কৰি আছিলোঁ তাৰপিছত খুৰাৰ লগত এনেকৈ ডিছকাছ কৰা হ'ল যে এনেকৈ কিবা এটা কৰিব পৰা হয় নেকি আৰু খুৰাই ক'লে যে হ'ব পাৰি তাৰপিছত মই ইয়ালৈ আহিলোঁ আৰু এইটো খুলিলোঁ স্বাধীনভাৱে মানস প্ৰতিমা আৰম্ভ কৰা ধূপকাঠি উদ্যোগটোত নিৰ্মিত হোৱা হাবুং টু ইন ওৱান গোলাপ জেচমিন প্ৰাৰ্থনা আৰু উৎসৱ নামৰ ছবিধ ধূপকাঠিৰ পেকেট এতিয়া দখল কৰিছে বজাৰ আপোনাৰ হাবুং বুলি এটা আছে হাবুং ৰোজ জেচমিন তাৰপিছত উৎসৱ প্ৰাৰ্থনা আৰু হাবুং টু ইন ওৱান বুলি বৰ্তমান চলিব পৰাকৈ যিমানখিনি লাগে কৰা হৈছে আৰু আনহাতে গাখীৰ উৎপাদনেৰে স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাইছে শিৱসাগৰ নামটিৰ মিনু শইকীয়া নামৰ এইগৰাকী মহিলাই নিজে পোহা গাই গৰুৰ গাখীৰ লৈ চাইকেলেৰে পোৱা ঘৰে ঘৰে বিক্ৰী কৰিবলৈ ওলাই আহে মিনু আৰু এইদৰেই মাহেকত 30,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় মিনুৱে মাহেলি মোৰ 30,000 ওপৰতে উপাৰ্জন হয় হ'লেও মোৰ ৰাখিবলৈ তাত পইচা হিচাপে নাথাকেগৈ কাৰণ ঘৰ পৰিয়ালটো চলাবলৈও চব বস্তুৱেই কিনা মোৰ অকল পানীকণ ঘৰৰ আৰু গৰুকেইজনীকতো খুৱাব লাগিব সঁচাকৈয়ে ঢকুৱাখানাৰ মানস আৰু নামটিৰ মিনু লাখ লাখ শিক্ষিত নিবনুৱাৰ বাবে হৈ পৰক আদৰ্শ ঢকুৱাখানাৰ পৰা ৰাজীৱ বৰুৱা আৰু নামটিৰ পৰা বাসৱৰাজ বৰুৱা নিউজ লাইভ